ৰাজদীপ স্যারে তোমাক কথাটো কবলৈ বেয়া পাইছে, কাৰণ এতিয়া আমাৰ দুজনৰ মাজত থকা সম্পৰ্কটো কণ্টিনিউ হৈ থকা নাই। অহ, তাৰমানে আচল কথা সেইটোহে। তুমি কি কাৰণত এইবিলাক কথা উলিয়াইছা মই নাজানো, কিন্তু তুমি যিটো কৰিছা সেইটো আচলতে এটা অপৰাধ, ইটছ আ ক্ৰাইম। তুমি অনন্য, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙন।